নমস্কাৰ অপৰাধ নামালে স্বাগতম ষ্টুডিঅত মই পাপুৰি বিশ্বনাথৰ বিহালীত অল্টোবাছৰ খুন্দাত নিহত হল এগৰাকী চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ বিহালীৰ মাদুৰালীত সংঘটিত হৈছে এই দুৰ্ঘটনাটো স্থানীয় লোকে পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে ভাঙি চুৰমাৰ কৰে এই দুৰ্ঘটনা সংঘটিত কৰা বাহনখন পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী নিয়োগ কৰা হয় বিশ্বনাথ চাৰিআলিত অনুষ্ঠিত শ্ৰমিক গৰ্জন কাৰ্যসূচীত ভাগ লৈ ঘূৰি আহিছিল বাহনখন আৰু বাহনখন যিহেতু এই অনুষ্ঠানত অংশগ্ৰহণ কৰি উভতি আহিছিল আৰু সেই সময়ছোৱাতে বিদ্যালয়ৰ পৰা এই কণমানী ছাত্ৰই বাট পাঠ পাৰ হ'বলৈ লওঁতে এই দুৰ্ঘটনাটো সংঘটিত হয় আৰু ঠিকাতে মৃত্যু সাৱটিবলগীয়া হয় কণমানী ছাত্ৰগৰাকীয়ে তাৰপিছতে স্থানীয় ৰাইজে ঘটনা প্ৰত্যক্ষ কৰাৰ পাছত বাছখন ভাঙি চুৰমাৰ কৰে কিন্তু তাত যিসকল যাত্ৰী আছিল সেই যাত্ৰীসকল ক'লৈ গ'ল সেয়া জানিব পৰা নগ'ল যদিও বা স্থানীয় ৰাইজে কিন্তু পথ অৱৰোধ কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰে সমগ্ৰ সময়ছোৱা পথ অৱৰোধ কৰি থকা হয় প্ৰতিবাদ কৰা হৈছে আৰু লগতে মালিক বাছৰ মালিকক বিচাৰি তেওঁলোকে প্ৰতিবাদ কৰে বাছখন ভাঙি চুৰমাৰ কৰে বিহালীৰ মাদুৰালীত এই পথ দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে এনেদৰে আৰু কিছু বিক্ষিপ্ত ঘটনা সংঘটিত হয় ৰাইজ ক্ষোভিত হৈ পৰে আৰু তাৰ পাছতে বাছখন ভাঙি চুৰমাৰ কৰে তাৰপাছতে ক'লে স্কুলীয়া পোৱালি এনেকৈ ক'লে তেতিয়া দেখিছোঁ আমাৰ এই কাঞ্চিবাজৰ ল'ৰাটো দেখিছোঁ মহতীয়াই টুকটুক গাড়ীখনে নিলেই আধাখিনি নাই মঙহ নাই মানে লুটিয়াই দিছে পোৱালি দৌৰি দৌৰি আহিছোঁ দেখিছোঁ পোৱালি নাই সম্ভৱ নাবাচা চাগে নাহে চাগে আমাৰ মালিক গৈছে লগত সেইটো কথা নাজানো এতিয়া মালিক আহিলে গম পাম বাচ্চাটো শংকৰদেৱ স্কুলৰ পৰা আহিছিলে বায়েকে ভায়েকে দুটা লগতে পাৰ হৈছিলে বায়েক পাৰ হৈ গ'ল ভায়েক থাকি গ'ল পিছত দৌৰি আহি দেখিছোঁ পোৱালিটো মানে গাড়ীখনৰ তলতে আছে তলত একদম মানে লুটি খাই বেচা বাচ্চাটো থ্ৰীত পঢ়ে বোলে ঘৰত পঢ়ে ইফালে তিনিচুকীয়াৰ উপায়ুক্ত কাৰ্যালয়ত উত্তেজনা টি এম পি কে লাইকা দধিয়াবাসীৰ উত্তাল প্ৰতিবাদ প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত খণ্ডযুদ্ধ চৰকাৰে কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে লাইকা দধিয়াবাসী পুনৰ সংস্থাপনৰ দাবীৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হয় প্ৰতিবাদ সাব্যস্ত কৰা হয় তিনিচুকীয়াৰ উপায়ুক্ত কাৰ্যালয়তে উত্তেজনাপূৰ্ণ পৰিস্থিতি টি এম পি কে লাইকা দধিয়াবাসীৰ উত্তাল প্ৰতিবাদ প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত খণ্ডযুদ্ধ প্ৰহাৰ কৰা দেখিবলৈ পোৱা গৈছে ইফালে চৰকাৰে কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰো অভিযোগ উত্থাপিত হৈছে লাইকা দধিয়াবাসীক পুনৰ সংস্থাপনৰ দাবীৰে দীঘলীয়াকৈ এনেধৰণে প্ৰতিবাদ অনশন চলি আছিল আৰু আজি যেন ক্ষোভিত হৈ পৰিছে লাইকা দধিয়াবাসী আৰু আজি দেখিবলৈ পোৱা গৈছে তিনিচুকীয়াৰ উপায়ুক্ত কাৰ্যালয়তে উত্তেজনাপূৰ্ণ পৰিস্থিতি আৰু তেওঁলোক ক'ব বিচাৰিছে যে লাইকা দধিয়াক মাতি দিয়াৰ পিছতো তেওঁলোক ইয়াৰ পৰা যাব নিবিচাৰে বুলি তেওঁলোক দেখাব বিচাৰিছে তেওঁলোকৰ দায়িত্ব সামৰিব বিচাৰিছে অনুপযুক্ত ঠাইত লখিমপুৰৰ সম্পূৰ্ণ প্লাবিত অঞ্চলত এই কাৰ্যক্ৰমত জনাইছোঁ তাকে কৰিম কাবাঙে এই চৰকাৰখন এই 31 তাৰিখলৈকে যদি লাইকা দধিয়াক পুনৰ তেতিয়ালৈকে লাইকা দধিয়াই এই পূৰ্বতে নিৰ্ধাৰিত কৰা অগুৰি চাৰ্ক সত্তৰ হেক্টৰ ভূমিত সংস্থাপিত হ'ব তেতিয়া সময়ত যিকোনো ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন যদি উদ্ভৱ হয় তেতিয়াহ'লে একমাত্ৰ চৰকাৰখন জগৰীয়া হয় কৃষক আইন বাতিল আৰু মূল্য বৃদ্ধিৰ বিৰুদ্ধে গোলাঘাটত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ সাংসদ গৌৰৱ গগৈৰ নেতৃত্বত কংগ্ৰেছ কাৰ্যালয়ৰ পৰা উলিওৱা জোৰ সমদলত বাধা প্ৰদান কৰে আৰক্ষীয়ে জোৰ সমদলত বাধা প্ৰদানৰ পিছতে আৰক্ষীৰ খণ্ডযুদ্ধত লিপ্ত হয় প্ৰতিবাদী কংগ্ৰেছী নির্বাচনী প্রচারৰ ধাম ভূমিয়াত হঠাৎ আৰক্ষী কংগ্ৰেছৰ খণ্ডযুদ্ধ আৰক্ষীৰ সৈতে বাদ বিবাদ সাংসদ গৌৰৱ গগৈ গোলাঘাটত কৃষক আইন বাতিল আৰু মূল্য বৃদ্ধিৰ বিৰুদ্ধে কংগ্ৰেছ সাব্যস্ত কৰিছিল প্ৰতিবাদৰ নেতৃত্বত আছিল সাংসদ গৌৰৱ গগৈ এই প্ৰতিবাদৰ মাজতে প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত লাগিল খণ্ডযুদ্ধ কংগ্ৰেছ কাৰ্যালয়ৰ পৰা জোৰ লৈ সমদল কৰাত বাদ পৰিছিল আৰক্ষী তেতিয়াই সৃষ্টি হ'ল আৰক্ষী আৰু প্ৰতিবাদকাৰী এই হতাহতিৰ মাজতেই আৰক্ষীৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হ'ল সাংসদ গৌৰৱ গগৈ
সুকীয়া হাতাহাতিত লিপ্ত হওয়ার বাবে দণ্ডাধীক সকেত প্রদান করলে সাংসদ গৌরব গগৈ। আমার উদ্দেশ্য হল কি গোলাঘাট টাউনের ভিতর রাইজে গম পাব লাগে যে কংগ্রেস দল মূল্য বৃদ্ধি উপর আমি মাত মাতি আছো। সেই কারণে আমি যিমানখিনি যে মশাল আছে এই মশালখিনি কংগ্রেসের কার্যালয়ের ভিতর আমি রাখি আমি সকলে শান্তিপ্রিয়ভাবে কোনো হাতত মশাল নলয় কোনো মশাল নলয় আমি ইয়ারপা শান্তিপ্রিয় হয়ে আমি নিজের কথাখিনি কম। প্রতিবাদস্থলীর পরাই বিজেপি সকীয়ান প্রদান করে গৌরব গগৈ বলে বিজেপির আয়ু মাত্র দুমাস আছে। বিজেপি দলের যে ক্ষমতার প্রতি যে অহংকার আছে এই অহংকারের আয়ু মাত্র দুমাস। কলিয়াবৰত নিশা সংঘটিত হৈছে এক চাঞ্চল্যকৰ ডকাইতি কাণ্ড। কলিয়াবৰ উলুৱনি আৰক্ষী থানা এলেকাৰ খালৈয়াটিত হাতে হাতে মাৰণাস্ত্ৰ লৈ দহজনীয়া ডকাইতৰ এটা দলে লুটিলে এটা পৰিয়ালক। ডকাইতৰ দলটোক প্ৰহাৰত গুৰুতৰভাৱে আহত হৈছে দুজন লোকো। কলিয়াবৰৰ খালৈয়াটিত চাঞ্চল্যকৰ ডকাইতি কাৰ্য। প্রথমে দুয়ার ভাঙি ঘরের ভিতর প্রবেশ করে প্রায় দশ বারোজনীয় ডকাইতর দলে। হাতত পিস্তল তরাল লো ডকাইতর দলটোয় পুৱতি নিশা প্রবেশ করে নিখিল মণ্ডল নামের লোকজনের ঘর। পুত্র কন্যাক মারি পেলাম বলে ভাবুকি দিয়ে হুলস্থুল নকরিবলৈ নির্দেশ দিয়ে ডকাইতর দলটোয়। আর তার পিছতেই ঘরত মজুত থাকা কেবা লক্ষাধিক টাকা সোণর আ অলঙ্কারের লগতে লাখ টাকার অধিক নগদ ধন লৈ পলায়ন করে ডকাইতর দলটোয়। উঠি পেলায় পাপাক পুরা মারিছে হেৰি এইখিনিত বেগাৰৰ পিছপিনৰ হেৰিটো দি পুৰা মাৰি আছিলে আৰু মুখৰ ভিতৰত বেগাৰ সোমাই পেলাই এনেকৈ পুৰা পকাই দিছে। পিছত পকাই দিয়াৰ পিছত পাপা পুৰা একদম ব্লাডে হেৰি হৈ গৈছে। পিছত আমাৰ দাদা বৰমাহঁতৰ ঘৰত যাতে সোমাব নোৱাৰে তাত হেৰি দৰ্জা যে হেৰি বেছি দি বান্ধি থৈছে বাহিৰৰ পৰা যাতে সিহঁতে ওলাব নোৱাৰে। ইয়াৰ মাজতে ডকাইতৰ আক্ৰমণত আহত হ'বলগীয়া হ'ল নিখিল মণ্ডল আৰু তেওঁৰ পত্নী। উল্লেখযোগ্য যে পেশাত এগৰাকী অলংকাৰ ব্যৱসায়ী নিখিল মণ্ডল পূৰ্বেও হৈছিল ডকাইতিৰ বলি। 14 ডিচেম্বৰ ৰাতি এটা ঘটনা সংঘটিত হৈছিল। সেইটো সময় মহকুমা প্ৰশাসনে আৰু আৰক্ষী থানাৰ পৰা আমাক এখন আশ্বাস দিছিল যে তেওঁক সুৰক্ষা দিয়া হ'ব, তেওঁৰ জীৱনক যিটো যাতে কোনো দুৰ্ঘটনা সংঘটিত নহয়। কিন্তু যোৱাকালি ঘটনাটো এইটো দেখুৱাই দিলে যে এইটো প্ৰশাসনৰ ফুপুলা স্বৰূপ এখন আছে। প্ৰশাসন কৰা খালী গৰু গাড়ী হওক ৰাতি সবজি গাড়ী হওক মাছৰ গাড়ী হওক সেইটোৰ পৰা টকা উঠাবৰ কাৰণে সময় আছে, কিন্তু জনসাধাৰণক যে সুৰক্ষা দিব লাগে তাৰ ই নাই। এতিয়া সকলো নিৰ্ভৰ কৰিছে আৰক্ষীৰ ওপৰত। ধাৰাবাহিকভাৱে ডকাইতি কাৰ্য সংঘটিত কৰা এই ডকাইতৰ দলটোক আৰক্ষীয়ে কৰায়ত্ব কৰিব পাৰিবনে? কলিয়াবৰৰ পৰা দীপাকৰ দাস, News18 অসম নৰ্থ ইষ্ট। স্বাগতম বিৰতিৰ পাছত। ৰদৰ পিছত এবাৰ চোৰৰ চকু দলঙৰ খুঁটাত। ৰহাৰ বালিজুৰি দলং নিৰ্মাণৰ বাবে অনা 140টা কাঠৰ খুঁটা নিলে চোৰে, কিন্তু দলঙৰ খুঁটা চুৰি কাৰ্যৰ আঁৰত জড়িত কোন? চাওঁ আহক প্ৰতিবেদন। দলঙৰ খুঁটাটো চোৰৰ চকু, চোৰে চুৰি কৰি নিলে 140টা দলঙৰ খুঁটা। ৰহা সমষ্টিৰ নিৰ্মীয়মান বালিজুৰি পকী দলঙৰ 140টা কাঠৰ খুঁটা চুৰি কৰি নিয়াৰ পিছতেই অঞ্চলটোৰ সৃষ্টি হৈছে চাঞ্চল্যৰ। এখন পকী দলঙৰ অভাৱত যাতায়াতৰ বাবে জীয়াত ভোগা ৰাইজে দীৰ্ঘদিনৰ অন্তত বিভাগীয়ভাৱে এখন পকী দলং নিৰ্মাণৰ আবণ্টন পাইছিল। ইতিমধ্যে পকী দলঙৰ কাম পূৰ্ণগতিত চলিছে, কিন্তু দলং নিৰ্মাণৰ কামৰ ঠিকাঠকলি নাপায় অঞ্চলটোৰ কেইজনমান অসাধু লোকে চলাইছে নানান অপকৰ্ম। দলঙৰ ৰদ চুৰ কৰাৰ পিছত এইবাৰ অসাধু চক্ৰটোৱে দলং নিৰ্মাণৰ বাবে অনা 140টা কাঠৰ খুঁটা চুৰ কৰি নিয়ে। ইফালে এই ঘটনাৰ পিছতেই স্থানীয় লাওবাণী উপআৰক্ষী চকীৰ বিষয়াক ঠিকাদাৰে এখন এজাহাৰ দাখিল কৰে। আৰক্ষীয়ে এই এজাহাৰৰ ভিত্তিত অনুসন্ধান চলায় অঞ্চলটোৰ আব্দুল হাছিন নামৰ এজন ব্যক্তিৰ ঘৰৰ পৰা উদ্ধাৰ কৰে চুৰি হোৱা কাঠসমূহ। এইটোৱে বিচাৰোঁ দলংখন যাতে সুকলমে হয় আৰু ইয়াত কোনো ধৰণৰ যাতে বিধ্বংসী নহয়, আৰু যিবিলাক মানে মানুহে এইবিলাক ঘটনাৰ লগত জড়িয়তে আছে সবেই যাতে মানে আইনমতনে শাস্তি পায় সেইখিনিয়ে আমি ৰাইজে একমতত আছোঁ। বাইক চুৰি কৰি ধৰা পৰাৰ পাছত আদালতত হাজিৰ হবলৈ আহি পুনৰ বাইক চুৰি কৰিলে দুইগৰাকী চোৰে, কিন্তু সাৰি যাব নোৱাৰিলে চোৰ। চিচি কেমেৰাত বন্দী হৈ ৰল চুৰি কাৰ্যৰ সমগ্ৰ দৃশ্য। চিচি কেমেৰাত বন্দী বাইক চুৰিৰ দৃশ্য। 18 জানুৱাৰীত বোকাখাটৰ দৈনিক বজাৰৰ সন্মুখৰ পৰা এখন নতুন পালচাৰ চুৰি দুই গভাইট চোৰৰ। চি
চিচিটিভিত বন্দী হওয়া গভাইট চোর দুটা হয়েছে নেঘেরটিংর নিতুল দাস আর দেরগাঁওর কুমারগাঁওর উৎপল হাজরিকা। তিন বছর পূর্বে বোকাখাতত বাইক চুরি করে ধরা পড়ার পাছত আদালতত হাজির হবলে আহিছিল দুই চোর, কিন্তু সুদা হাতে উভতি নগল। বোকাখাতর দৈনিক বজারের সম্মুখের পরা পুনের বাইক লৈ উধাও হয় গভাইট চোর দুটা। কিন্তু দিন বেয়া আছিল, গোলাঘাটের আরক্ষী বিষয়ায় সিসি ক্যামেরার ফুটেজ দেখি চিনি পালে চোর দুটাক। লগেলগে নিজ ঘরের চোর দুটাক আটক করে সুদপোষ করাত 20,000 টাকাত ডিমাপুরত বাইকখন বিক্রি করার কথা স্বীকার করে গভাইট চোর দুটায়। বর্তমান দুইটা চোর বোকাখাত আরক্ষীর জিম্মাত আছে যদিও বাইকখন উদ্ধার করবলে সক্ষম হওয়া নাই আরক্ষী। বোকাখাতৰ পৰা প্ৰজ্যোৎ মহন্ত, নিউজ 18 অসম নৰ্থ ইষ্ট। নির্বাচনের প্রাক্ষণত পুনের সাম্প্রদায়িক মন্তব্য এআইডিএফর মুরব্বী বদরুদ্দিন আজমলর। বদরুদ্দিন আজমলে মন্দির মসজিদের রাজনীতি আরম্ভ করার পিছতে এটা উপস্থিত পড়েছে মিত্রজোটের নেতা সকল। নির্বাচনের বাবে হাত মিলার পিছতে আজমলর বিরুদ্ধে ক্ষোভ উজারিলে সাংসদ অজিত কুমার ভূঁয়ায়। এই প্রতিবেদন আগবাই অপরাধনামার পর বিদায় লৈছো, নমস্কার। আরো ভারতবর্ষের 3,500 মসজিদ, 3,500 মসজিদ তারা লিস্টের মধ্যে আছে। তারা দিল্লিতে সরকার পাওয়ার পরে আগামী মাস যদি হয় তারা এই সব মসজিদ। নির্বাচনী প্রচারের নামত আজমলর উগ্র সাম্প্রদায়িক মন্তব্য। ভারতবর্ষের 3,500 মসজিদ, 3,500 মসজিদ অহা 21-ৰ নির্বাচনত বিজেপি পুনের শাসনলৈ আহিলে বিজেপিয়ে 3,500 মসজিদ ভাঙিব বলে ধুবুরীত উগ্র সাম্প্রদায়িক মন্তব্য করেছিল বদরুদ্দিন আজমলে। আজমলর উগ্র সাম্প্রদায়িক মন্তব্যয়ে রাজ্য তুলিছে খলকনি। রাইজক উন্নয়ন লাগে, শান্তি লাগে, সম্প্রীতি লাগে, ভাতৃত্ববোধ লাগে, গতি এই গোটেই কামবিল বিজেপি দিনত সম্ভব হয়েছে। আর আজি বিজেপির উপর সকল জনগোষ্ঠী এই সরকার উপর আস্থার বিশ্বাস আছে, আপনাদেরকেও দেখেছে। ক্ষোভ প্রকাশ করলে বিজেপির নেতা বিধায়ক সকলেও আজমল ডাঙরিয়ায় ভাবিছে নেকি যে মুসলিম সমাজের অভিভাবক নেকি, ভাবিছে নেকি সকল মুসলিম সমাজের মতে চলিব? বদরুদ্দিন আজমল ডাঙরিয়ার মন্তব্যটু হতাশার প্রতীক। তেখেতকলৰ যে গণভিত্তি নাই এই অভাগটো তেখেতসকলে পাইছে। আজমলৰ হাতত আর বেলেগ কি কথা আছে? জৰা ফুকা আর এনে ধরনের মানে মানুহক ভয় খুওয়া কিছুমান বিষয় তেওঁলোকে একেবারে অশিক্ষিত যিসকল আমার মুসলমান ভাই ভনী আছে তেওঁলোকৰ মাজত এই ধরনের একটা অপপ্রচার মিথ্যাচার তেওঁলোকে করে। প্রতিক্রিয়া প্রকাশ করলে সদৌ অসম গড়িয়ামরিয়া দেশী জাতীয় পরিষদের ধুবুরী জিলা সমিতিয়ে। আর তেখেতে কৈছে বিজেপি নেতৃজন সরকার যিখিনি সুবিধা দিছে সেইখিনি হারাম, তেখেতে কত পালে হারাম বলে তেখেতে আমাক জানাব লাগে। কারণ আমার মাইনরিটি মানুষ ভাই, আমার মহিলা, আমার লড়া ছোৱালী কি সুবিধা পাওয়া নাই নেকি? আমার উজ্বলা গ্যাস আমার পাইছে, আমার কৃষি সা সঁজুলির কারণে 2,000 টাকা কৈ পাইছে, অরুণোদয় আসনিত আমার মানুষও পাইছে, প্রধানমন্ত্রী আবাস যোজনা ঘরের আমার মানুষ পাইছে, তেনেহলে এইখানে সুবিধা কি তেখেতর কারণে আমি নলম নেকি? প্রতিক্রিয়া প্রকাশ করেছে অসম জাতীয় পরিষদে। তেওঁলোকৰ মাজত কোনো পার্থক্য নাই আর দুইটা দলৰ মাজত একটা মিলন আছে, গোপন বুঝাবুঝি আছে। গতি তেওঁলোকে এনেকুৱা ধৰণৰ সাম্প্রদায়িক মন্তব্য ধর্মীয় মেরুকরণ করব। মাত্র দুটা দিনের পূর্বে আজমলৰ এআইডিএফ সামিল হয়েছিল বিরোধী মহাজোট বন্ধনত। কি প্রতিক্রিয়া মিত্রজোটৰ সতীর্থ দলৰ? কংগ্রেস সভাপতি রিপুন বৰাই কলে মিত্রজোটক বিপাঙত পেলোৱা কথা নকবলৈ তেওঁ আজমলৰ সৈতে কথা পাতিব। আমি কংগ্রেসে কেতিয়াও এনেকুৱা কথা কোথাও আমি কোৱা নাই, নকওঁ। আমার সেটো তেওঁ কি কৈছে নকৈছে
মই সেই কথাটো কালি মই শুনিছোঁ, কিন্তু মই ভালকৈ মই চেক কৰিম, আমি সুধিম আৰু তেওঁক সুধিম। আমি যিহেতু তেওঁ এলায়েন্সৰ আমি অংশীদাৰ হৈছোঁ, গতিকে আমি সুধিম, ডেফিনেটলি সুধিম। মই এই কথাটো মই খবৰ পাইছোঁ, কালিয়ে মোক কিছুমানে কৈছে, আমি সোধপোছ কৰিম কথাটো কি, কেনেকুৱা ধৰণৰ কি কথা, আৰু সোধপোছ কৰি আমি চাম এইটো কথাটো, যাতে ভৱিষ্যতে এনেকুৱা কথাবিলাক, এনেকুৱা ধৰণৰ কথা আমাৰ কোনো অংশীদাৰে যাতে